যিসকল মহিলাই লাখপতি বাইদেউ আঁচনিৰ বাবে নিজৰ ফৰ্মখন ফিল আপ কৰিছিলে এই মহিলাসকলৰ এখন লিষ্ট প্ৰকাশ হৈছে। সো আজি এই ভিডিঅ'টোত মই আপোনালোকক এই লিষ্টখন কেনেদৰে চেক কৰিব পাৰিব, নিজৰ নামটো আছে নে নাই, বা কেনেদৰে আপোনালোকে এই লিষ্টখন ডাউনলোড কৰি ল'ব পাৰিব নিজৰ মোবাইলৰ সহায়ত, আজি এইটো ভিডিঅ'ত মই আপোনালোকক সবিশেষ জনাই দিম। সো আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল পিবি চেণ্টাৰ। মই ভাস্কৰে আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পিবি চেণ্টাৰলৈ। সো বৰ্তমান সময়ত আমাৰ হাতত যিখন লিষ্ট আহি পৰিছে এই লিষ্টখন হৈছে যোৰহাট ডিষ্ট্ৰিক্টৰ। অন্য যিসমূহ আমাৰ ডিষ্ট্ৰিক্ট আছে এই ডিষ্ট্ৰিক্টসমূহৰ লিষ্টসমূহ ৰাজ্য চৰকাৰে বৰ্তমান সময়লৈকে মুকলি কৰি দিয়া নাই। যেতিয়া ৰাজ্য চৰকাৰে অন্য ডিষ্ট্ৰিক্টসমূহৰ লিষ্টসমূহ মুকলি কৰি দিব তেতিয়াই মই আপোনালোকক আমাৰ এই চেনেলৰ জৰিয়তে পোনপটীয়াকৈ জনাই দিবলৈ চেষ্টা কৰিম। সো এতিয়া কথা হ'ল যোৰহাট ডিষ্ট্ৰিক্টৰ এই লিষ্টখনত আপোনালোকে প্ৰায় 1507 গৰাকীমান মহিলাৰ নাম দেখা পাব। ইয়াত আপোনালোকে তেখেতসকলৰ মেম্বাৰ আইডি, মেম্বাৰ এছএছজি গ্ৰুপৰ নাম, এছএছজি গ্ৰুপ, ডিষ্ট্ৰিক্ট, ব্লক, ভিলেজ সকলোবোৰ ডিটেইলছ এই লিষ্টখনতে আপোনালোকে লাভ কৰিব। আৰু লিষ্টখন আপোনালোকে ডাউনলোড কৰিবলৈ আমাৰ ডেছক্ৰিপশ্যন বক্সত চেক কৰিব। আমাৰ ডেছক্ৰিপশ্যন বক্সত যদি আপোনালোকে চেক কৰে তেতিয়াহ'লে আপোনাৰ অফিচিয়েল ৱেবছাইট pbcenter.in.net আপোনালোকে এই লিষ্টখন লাভ কৰিব। আৰু লগতে আমাৰ হোৱাটছআপ চেনেলৰ লিংকটো দিয়া আছে, আপোনালোকে তাৰ পৰাও গৈ পেলাই এই ফৰ্মখনৰ লিংকটো আপোনালোকে ডাউনলোড কৰি পেলাই আপোনালোকে নিজৰ মোবাইলৰ সহায়তে চেক কৰি ল'বলৈ পাৰিব। এতিয়া কথা হ'ল বাকী যিসমূহ ডিষ্ট্ৰিক্ট হয় এই ডিষ্ট্ৰিক্টসমূহৰ লিষ্টসমূহ কেতিয়া প্ৰকাশ হ'ব। সো এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা কোনো নিৰ্দেশনা অহা নাই। যেতিয়া চৰকাৰৰ ফালৰ পৰা এই লিষ্টসমূহ মুকলি কৰি দিব মই তেতিয়া আপোনালোকক আমাৰ এই চেনেলৰ জৰিয়তে পোনপটীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম। সো আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নেপাহৰিব। আৰু আপোনালোকৰ লিষ্টত নিজৰ নামটো আছেনে নাই, বা আপোনালোকৰ লিষ্টখন যেতিয়াই প্ৰকাশ হ'ব তেতিয়াই আপোনালোকৰ যিজন ভিঅ' হয় বা আপোনালোকৰ যিজনী জীৱিকা সখী হয় তেখেতে আপোনালোকক হোৱাটছআপ গ্ৰুপত আপোনালোকক জনাই দিব আপোনালোকৰ নিজৰ নামটো আছেনে নাই, সকলোবোৰ ডিটেইলছ তেওঁলোকৰ পৰাই জানিব পাৰিব। আৰু যদি আপোনালোকে আমাৰ চেনেলটো ভিজিট কৰি থাকে তেতিয়াহ'লে আপোনালোকে আমাৰ চেনেলৰ জৰিয়তেও জানি ল'বলৈ পাৰিব। সো আজি ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নেপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।